নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেলত আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু বন্ধুসকল, ভিডিঅ'টো গোটেইখিনি ইনফৰমেশ্যন পাবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব। আৰু বন্ধুসকল, এতিয়া ভিডিঅ'টো লওঁ। তো বন্ধুসকল, আজি মোৰ 24 নম্বৰ দিন ৰানিং ফাৰ্মৰ। দেখিছে মুৰ্গীৰ এভাৰেজ কণ্ডিশ্যন চাই লওক আগতে। তো 24 নম্বৰ দিন মানে আজি ছুপাৰভাইজাৰ অহা নাই, বতৰ বৰষুণ দি আছে আমাৰ ফালে, তো সেইকাৰণে ছুপাৰভাইজাৰ অহা নাই। অহাৰ কথা আছিল আজি, হয়তো আহিব পাৰে সন্ধিয়ালৈকে, এতিয়ালৈকে অহা নাই। মই ভাবিলোঁ ৱেইটটো কৰি চালোঁ, মই ভাবিলোঁ ভিডিঅ' কৰি এটা আপডেট কৰি দিওঁ। মানে বহীটো আপডেট কৰা নাই, কিন্তু মানে নিজে ৱেইট কৰি চাইছিলোঁ। তো 950 গ্ৰাম এভাৰেজ আহিছে 24 দিনত। মানে এইটো 23 দিনৰ ৱেইট হ'ল এইটো, আজি 24 দিনৰ দিনা ৱেইট কৰিলোঁ। মানে 23 দিনৰ ৱেইট মানে 950 গ্ৰাম এভাৰেজ আহিছে। তো এভাৰেজ ঠিকেই আছে প্ৰায় ৱেইটাৰ হিচাপত। মানে এতিয়া বৰ্তমান বৰষুণ আজিহে দিলে, মানে যোৱাকালি দিছে বৰষুণ, যোৱাকালি আজি 2 দিন হ'ল। বাকী গৰমত ৱেইট ইমানখিনি অহাটো ঠিকেই আছে, একো প্ৰব্লেম হোৱা নাই ৱেইটৰ। কেৱল মোৰ মৰ্টেলিটি টোটেল আপোনাৰ 215 হ'ল এতিয়ালৈকে, 215টা মৰ্টেলিটি হ'ল। সেইটো একো প্ৰব্লেম নহয় যদি ৱেইটখিনি ভালদৰে আহি যায় মুৰ্গীখিনি। তো মৰ্টেলিটিটো মোৰ একো হাৰ্ম নকৰে, সেইটো ৰিজাল্টত একো প্ৰব্লেম নহয় মৰ্টেলিটিৰ কাৰণে। সৰুতে মৰ্টেলিটি হ'লে মানে এটা অসুবিধা নহয়। এতিয়া যদি বৰ্তমান যদি কোনো ধৰণৰ ডিজিজ নালাগে আৰু নতুনকৈ, বা CID হওক বা RD হওক, এনেকুৱা ধৰণৰ বা IBD কোনো ধৰণৰ ডিজিজ নালাগে, তেতিয়াহ'লে ৰিজাল্টটো ভালেই হ'ব আনুমানিক হিচাপত। আৰু ৱেডাৰটো অকণমান আগৰ দৰে নাথাকে, এতিয়া গৰমটো কমিছে আগতকৈ। ভাবিলোঁ এতিয়া মানে কিখিনি মেনেজমেণ্ট কৰিলোঁ, মই ভাবিলোঁ ভিডিঅ'টো আপলোড কৰি দিওঁ এটা। তো বন্ধুসকল, মেনেজমেণ্টৰ প্ৰথম কামটো আপোনাৰ জানে, মানে কৈয়ে আছোঁ মই ইমান দিনে যে ভিডিঅ' বুলি নহয়, মানে প্ৰথম কামটো হৈছে মানে লিটাৰটো ৰেকিং কৰা। প্ৰথম ফাৰ্মৰ কামেই হৈছে লিটাৰটো ৰেকিং কৰা। তাৰপিছত আপুনি মৰ্টেলিটিবিলাক যিবিলাক থাকে কেতিয়াবা মৰ্টেলিটি পৰি থাকে সেইবিলাক ওলাই দিয়ে লিটাৰ ৰেকিং কৰোঁতে, কাৰণ এইবিলাক পৰি থাকিব নিদিব ফাৰ্মত। কাৰণ এইবিলাক মৰ্টেলিটি যিবিলাক হয় সেইবিলাক বেমাৰী মুৰ্গী থাকে। তো বেমাৰী মুৰ্গী যিমান সময় আপোনাৰ পৰি থাকে সিমান সময় আপোনাৰ মানে ডিজিজবিলাক বাঢ়ি থকা চান্স থাকে। তো পাৰিলেতো মানে বেমাৰী মুৰ্গী মৰ্টেলিটি নহওঁতেই মানে পাৰিলে ওলাব লাগে, কাৰণ সেই বেমাৰ বুলি গম পালে আপুনি এইটো ৰাখিব নালাগে আৰু ফাৰ্মত, কাৰণ পৰাপক্ষত উলিয়াই দিব লাগে। যদি তাৰ কাম মানে ট্ৰিটমেণ্ট নহয়, মৰ্টেলিটি হ'বই, এনেকুৱা ধৰণৰ মুৰ্গী দেখা পালে আপুনি ফাৰ্মৰ পৰা প্ৰথম কাম উলিয়াই দিব তাক, মানে বেলেগকৈ এটা ক'ৰবাত কোনা এটা মানে ব্ৰিডিং বনাই পেলাই থৈ দিব। তো এইটো হৈছে প্ৰথম কাম। তাৰপিছত আপোনাৰ বাচনখিনি খোৱা, পানী বাচনখিনি, যিখিনি পানী বাচন অট'মেটিক হ'লে অট'মেটিক বা মেনুৱেল থাকিলে মেনুৱেলৰ পানী দিয়াৰ কথা সদায় চাফা কৰি ল'ব লাগে। তো মই এইটো অন টাইম চাফা কৰোঁ। এবাৰ মানে ৰাতিপুৱা মুচি দিওঁ আৰু ইভিনিং মানে অকল পানীটো পেলাই দিওঁ, যিটো মানে তাৰ তুহৰ মানে পানীটো হয়, জমা হয় ন তাতে, তো সন্ধিয়া সময়ত সেইটো পেলাই দিওঁ। বেছি গৰম পৰিলে দিনত ভাগতো মাজত এবাৰ পেলাওঁ, কিন্তু গৰম নপৰিলে ইমান লেতেৰা নহয়, সেইকাৰণে দুবাৰে কৰা যায়। সেইটো সময় লৈ চিটুৱেশ্যনৰ ওপৰত কথা। কামৰ কামটো আপুনি কোনো ধৰণৰ বান্ধি থ'ব নোৱাৰে যে এইটো কৰিম মই এইটো সময়ত। কাম আপুনি দেখা পালে কামটো পালেই কৰিব লাগিব, যিটো কাম দেখা পায় আৰু যেতিয়া অলপ মানে নিজে চিনচিয়াৰ হ'ব লাগে, যাতে মানে কামৰ মানে কোনো হেমাহি নহয়। কিছুমানে মানে কি কামটো কালি কৰিম পৰহি কৰিম এনেকুৱা নহয়। ফাৰ্মত মানে মুৰ্গীৰ ফাৰ্মৰ বিশেষকৈ কামখিনি আপুনি যদি দেখা পাইছে লগালগ নকৰিলে, কাৰণ কম সময়ৰ কথাটো 40 দিন ভিতৰত আপুনি বা 35 দিন ভিতৰত আপুনি মুৰ্গীখিনি মানে বেচিব পৰা কৰিব লাগিব। তো সেই সময়ত মানে ইমান কম দিন ভিতৰত এটা বডি 2 কেজি ওজন দিয়া মানে এনেই মুখৰ কথা নহয়। আপুনি কামো কৰিব লাগিব তেনেদৰে চাফাকৈ। তো সেইটোৰ ওপৰত আপোনাৰ নিৰ্ভৰ কৰিব ৰিজাল্টটো। বাকী দানাটো মই প্ৰায় দিনত এতিয়া মানে 2.5 বেগ দানা, মানে 2 বেগ 50 কেজিমান খাই আছে। মানে ধৰি লওক আপোনাৰ এইটো হেৰি খাইছে 210 কেজিমান দানা খাই আছে ডেইলি। 210 কেজি নহয়, 200 কেজি চামথিং। 200 কেজি দানা খাই ৰেগুলাৰ খাই আছে। 70 কেজি বেগটো 210 কেজি কৈছোঁ। তো 70 কেজি দানা আপোনাৰ 200 কেজি দানা খাই আছে এভাৰেজ।
দানা অভাৰে খাই আছে। তো দানা খোৱাটো একো প্ৰব্লেম নাই, দানা খালে ওজন আহিব, ওজন আহিছে মোৰ, আহিছে একো প্ৰব্লেম নাই। যদি দানা খাই যদি ওজন নল'লে তেতিয়া মানে অসুবিধা আছিলে। আৰু মই এতিয়ালৈকে আপোনাৰ কোনো ধৰণৰ লিভাৰ এবাৰে দিছিলোঁ, লিভাৰ মানে যিটো এণ্টিবায়'টিক প্ৰথম দিওঁতে, তো ছেকেণ্ড মই লিভাৰ দিয়া নাই এতিয়ালৈকে, লিভাৰ দিয়া নাই, কোনো ভিটামিন দিয়া নাই। এইটো উইদাউট ভিটামিনৰ এইখিনি ৱেইট হৈছে। ভিটামিন হয়তো দৰকাৰ নহ'ব, চাই লওঁ, যদি দৰকাৰ হয় দিম। কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই এতিয়ালৈকে, মেডিচিন মানে এণ্টিবায়'টিক বা হওক বা এণ্টিবায়'টিক মানে এইটো হেৰি দিছিলোঁ, লিভাৰফক্স দিছিলোঁ, সেইটো তাৰপিছত মানে ভিটামিন আৰু লিভাৰ কোনো ধৰণৰ ব্যৱহাৰ কৰা নাই বা গ্ৰ'থ প্ৰমোটাৰ কোনো ইউজ কৰা নাই এতিয়ালৈকে। সেইটো চাই লওঁ, দুদিনমান বতৰ যদি ভাল থাকে বা CRD নাথাকিলে কৰিম, ৱেইটটো অলপ বেছি হওক। বাকী ফিডটো ওৱান টাইম দি থাকিব, মানে মই এইটো মানে সেই হ'ব পাৰে, বাচনটো খালী হ'ব দিওঁ, ফিড যাতে বাচনখিনি খালী হৈ যায়, তাৰপিছত আকৌ দিওঁ, যাতে বাচন ফিড পৰি নাথাকে। যদি বাচন পৰি থাকে ফিডটো ডেমেজ হৈ যায়, তাৰপিছত খোৱা ইচ্ছা নকৰে ফিডটো। আৰু এতিয়া বৰ্তমান ভেঁকুৰি যায়, বৰ্তমান এনেকুৱা বতৰত ফিড খুব ভেঁকুৰে। আৰু ওপৰৰ এইবিলাক মুচি দিব বাছ ফিড দিয়াৰ আগত, মই এইটো সদায় মানে ফিড দিয়াৰ আগত মুচি দিওঁ। তো আপোনাৰ এই বাচনৰ ওপৰৰ খণ্ড, নহ'লে সেইটো ভেঁকুৰি যাব। তেনেধৰণে টাইমলি স্প্ৰেটো কৰি থাকিব। বাকী এইখিনি ক'ব লগা আছিল। বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে জনাব, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, আৰু যদি ভাল পাইছিল আৰু কমেণ্ট ছেকশ্যনত জনাব কি মেনেজমেণ্ট কিবা অসুবিধা পাইছে দেখিব, বা আপোনাৰ কিবা প্ৰব্লেম থাকিলে ক'ব কমেণ্ট ছেকশ্যনত। তো ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।